দুটা কই তদন্ত এফালে জুন মনিরাভা আৰু আনফালে ইন্দ্রানী তহবিলদার জুনমণিৰ মৃত্যুৰ তিনি মাহ উকলি যোৱাৰ পাছতো পোহৰলৈ নাহিল সঠিক তথ্য চি বি আইৰ তদন্ত এতিয়াও অব্যাহত আনহাতে ইন্দ্ৰাণীৰ আত্মহত্যাৰ তদন্তকাৰী বিষয়াক বদলি নমস্কাৰ আৰম্ভ কৰিবলৈ লৈছো প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ ফোকাছ প্ৰথমতে আহিছো এটা কিছুদিন পুৰণি খবৰ লৈ কিছুদিন আগলৈ ৰাজ্য জুকাৰি যোৱা খবৰটো আছিল এছ আই জুনমণি ৰাভাৰ মৃত্যু সাঙুৰ খাই পৰিছিল কেইবাগৰাকীও আৰক্ষীৰ উচ্চপদস্থ বিষয়াৰ লগতে নকল সোণৰ চিণ্ডিকেটৰ প্ৰসংগ দাবী কৰা হৈছিল এই মৃত্যু সাধাৰণ মৃত্যু নহয় বৰং এক হত্যাকাণ্ড যি হত্যাকাণ্ডত এক বৃহৎ চক্ৰ জড়িত হোৱাৰ সন্দেহ কৰা হৈছিল কিন্তু এই মৃত্যু তদন্তৰ নামত কেৱল কেইগৰাকীমান আৰক্ষীৰ বিষয়াক স্থান বদলি কৰিয়েই যেন দায়িত্ব সামৰিলে ৰাজ্য চৰকাৰে শেষত এই তদন্ত চি বি আইক অৰ্পণ কৰা হৈছে যদিও এই পৰ্যন্ত কোনো ধৰণৰ নতুন তথ্য পোহৰলৈ অহা নাই এতিয়া আহিছোঁ দ্বিতীয়টো গুৰুত্বপূৰ্ণ প্ৰসংগলৈ ইন্দ্ৰাণী তহবিলদাৰৰ আত্মহত্যা এগৰাকী বিজেপি কিষাণ মৰ্চাৰ সাধাৰণ সম্পাদিকা যিগৰাকী নেত্ৰীয়ে 60টাকৈ শ্লিপিং টেবলেট খাই আত্মহত্যা কৰিছিল যেতিয়া এই আত্মহত্যাৰ তদন্ত লাহে লাহে আগবাঢ়িছিল তেতিয়া পোহৰলৈ আহিছিল বিজেপি চৰকাৰৰ কেইবাটাও বৃহৎ গাফিলতিৰ তথ্য সাঙুৰ খাই পৰিছিল কেইবাগৰাকীও বিজেপি নেতাৰ নাম তদুপৰি এই আত্মহত্যাৰ তদন্তত উন্মোচিত হৈছে বৃহৎ চাকৰি কেলেংকাৰী তথ্য তহবিলদাৰৰ আত্মহত্যাই বৰ্তমান চৰকাৰত চলা দালাল ৰাজ আৰু চৰকাৰী চাকৰিৰ বজাৰৰ বৃহৎ কলা অধ্যায় ফাদিল কৰিছে ইন্দ্ৰাণীৰ আত্মহত্যাৰ লগত সাঙুৰ খাই পৰা দালাল অনুৰাগ চলিহাৰ ঘৰৰ পৰা আৰক্ষী অভিযানত জাপে জাপে উদ্ধাৰ হৈছে পঞ্চায়ত আৰু স্বাস্থ্য বিভাগৰ নিযুক্তি পৰীক্ষাৰ এডমিট কাৰ্ড তদুপৰি এই আত্মহত্যাৰ লগত জড়িত আন এগৰাকী ব্যক্তি অসীম চক্ৰৱৰ্তীৰ ঘৰত লাভ কৰা হৈছে চৰকাৰী চাকৰিৰ বাবে প্ৰাৰ্থীৰ পৰা লোৱা টকাৰ পৰিমাণ থকা নথি তেনেক্ষেত্ৰত সাধাৰণ যেন লগা এই আত্মহত্যাই আৰু কি বিস্ফোৰক তথ্য প্ৰদান কৰে সেয়া হ'ব লক্ষণীয় কিন্তু এই তদন্ত চলি থকা সময়তেই হঠাৎ এই তদন্তৰ নেতৃত্বত থকা মধ্য গুৱাহাটীৰ ডি চি পি অক্ষত গাৰ্গক বদলি কৰিলে গৃহ বিভাগে বৰ্তমান মধ্য গুৱাহাটীৰ নতুন ডি চি পি অমিতাভ বসুমতাৰী এই বদলিৰ পিছতে উত্থাপন হৈছে বহু প্ৰশ্নৰ প্ৰশ্ন হৈছে জুনমণি ৰাভাৰ দৰেই ইন্দ্ৰাণীৰ আত্মহত্যাৰ তদন্তও তল পেলাব চেষ্টা কৰিছে নেকি কোনো বিশেষ শক্তিশালী চক্ৰই বিজেপি চৰকাৰৰ কাৰ্যকালত দুটাকৈ বৃহৎ ৰহস্যজনক মৃত্যু যি মৃত্যুৱে ফাদিল কৰিছে কেইবাটাও গোপন ৰহস্য কিন্তু হঠাৎ তদন্তকাৰী বিষয়াক বদলিয়ে প্ৰকৃততে কি বুজাইছে প্ৰশ্ন হৈছে জুনমণি ৰাভাৰ দৰেই ইন্দ্ৰাণীৰ মৃত্যুৰ তদন্তও আধাতেই বন্ধ হৈ ৰ'ব নেকি হাজাৰ হাজাৰ চৰকাৰী ফাইলৰ মাজত